দুর্ভাগ্যতিরে পার হয়ে যায় সময়। সকলে কয় সময় ঘুরি আহিব নোৱাৰে, কিন্তু কেতিয়াবা সময় ঘুরি আহে। দ্বিতীয় সপ্তাহতো হাউসফুল ডক্টর বেজবৰুৱাটো দুই কোটিৰ ক্লাবত প্রবেশ। ডক্টর বেজবৰুৱাটোৰ মহাদেৱ বৰুৱা ক্রাইম ব্রাঞ্চ স্পেশাল অফিসার এখন সফল ছবি ডক্টর বেজবৰুৱাটো অ্যাকশন রোমান্স সাসপেন্স সকলো আছে ডক্টর বেজবৰুৱাটোত। কেনেকে টপকিলে? হার্ট অ্যাটেক ডক্টরে কৈছে। মই ডক্টর বেজবৰুৱা। ছবিখনৰ লগতে ছবিখনৰ গীতসমূহো জনপ্রিয়তার শীর্ষত। রাজ্যৰ বাহিৰত দৰ্শকৰ সুবিধাৰ্থে ছবিখনৰ ইংৰাজী সাবটাইটেলৰ ব্যৱস্থা কৰা হৈছে। ছবিখনৰ মুক্তিৰ পিছতো প্ৰচাৰ অব্যাহত ৰাখিছে ছবিখনৰ কলাকুশলীয়ে। শুকুৰবাৰে মহানগৰীৰ কেচি দাস কমাৰ্চ কলেজত উৎসাহজনক পৰিৱেশ। ইতিমধ্যে বহু ছাত্ৰ-ছাত্ৰীয়ে উপভোগ কৰিছে ডক্টৰ বেজবৰুৱাটো। নতুন টেকন'লজি বা গোটেইখিনি যেনেকে উপস্থাপন কৰিছে, মই বহুতে কৈছে একদম বলিউডৰ চিনেমাৰ নিচিনা হৈছে। আৰু মই আশা কৰোঁ যে অকল অসমতেই নহয়, গোটেই দেশতে বাহিৰতো খুব ভাল ধৰণে চলক। মই অলৰেডি কালি চিনেমাখন চালোঁ, সঁচাকৈ বহুত ভাল চিনেমা। এখন অসমীয়া চিনেমাৰ জগতত বৰ্তমান যিটো আপুনি ৰূপ দেখিছে, সেই হিচাপত আমাৰ নৱজনে যেনেকৈ চিনেমাৰ আঁকোৱালি লৈছে, এইটো সঁচাকৈ ভাল লাগিছে। মই এতিয়ালৈকে চোৱা নাই, কিন্তু অসমীয়া চিনেমা যিটো মই নোচোৱাকৈ নেৰোঁ। আৰু মই অসমৰ সকলো দৰ্শকক মই অনুৰোধ জনাম যে অসমীয়া চিনেমা কোনেও যাতে মিছ নকৰক, কাৰণ বলিউডৰ চিনেমাখন আমি নচলে চলি যাব, হলিউডৰ চিনেমাখন আমি নচলে চলি যাব, কিন্তু অসমীয়া চিনেমা যদি আমি নাচাওঁ কোনে চাব? মই আৰু যোৱা দুদিন হৈছে চোৱা, বহুত ধুনীয়া হৈছে, মানুহে চাব লাগে। কিন্তু অসমীয়া চিনেমা, অসমীয়া চিনেমা চালেহে হ'ব। হোৱা নাই, চানডে চাম বুলি ভাবিছোঁ, চাওঁ বুলি ভাবিছোঁ, চালোঁ, ভাল লাগিলে। ৰাজ্যত এতিয়া ডক্টৰ বেজবৰুৱাটোৰ জ্বৰ, টিকট নাপায় আজিও নিৰাশ বহু দৰ্শক। রাজ্য সরকারে প্রবর্তন করা প্রণাম আসনের অধীনত মাতৃক ডক্টর বেজবৰুৱাটো দেখুৱাব বিধানসভার বিরোধী দলত দলপতি দেবব্রত শইকীয়াই। ডক্টর বেজবৰুৱা প্রথমখন চাই আপ্লুত হওয়া মাতৃৰ ছবিখনৰ সিকুয়েল চোৱাৰ হেঁপাহ পূরণ করব পুত্রই। কাইলৈ মাৰ লগত পৰিয়ালৰ লগত ডক্টর বেজবৰুৱা চাম বুলি আশা ৰাখিছোঁ। আলোড়ন সৃষ্টিৰে ডক্টর বেজবৰুৱাটোৱে প্ৰমাণ কৰিলে যে উপভোগ্য ছবি দৰ্শকৰ বাবে সদায় আদৰণীয়। অগ্রিম বুকিংতো টিকট পোৱা নাই বহুতে। বিদেশতো ছবিখনৰ প্ৰদৰ্শনৰ বাবে দাবী জনাইছে প্ৰবাসী অসমীয়াই। আৰু আজি 12খন ৰাজ্যৰ 19টা ছবিগৃহত মুকলি ছবিখন। দ্বিতীয় সপ্তাহত বহুলত বৃদ্ধি কৰা হৈছে দৰ্শনী। আনহাতে অতিথি প্লেটফৰ্ম প্ৰাগ প্লেটো উপলব্ধ হ'ব ছবিখন। মহাদেৱ বৰুৱা ক্ৰাইম ব্ৰাঞ্চ স্পেচিয়েল অফিচাৰ কেনেকৈ টপকিলে? হার্ট অ্যাটেক ডক্টরে কৈছে। মই ডক্টর বেজবৰুৱা। দক্ষিণাত্য ছবিয়ে যিদৰে নিজৰ স্বকীয়তা বজাই ৰাখি বহুলভাৱে জনপ্ৰিয় হৈছে, ঠিক তেনেদৰেই অসমীয়া ছবিক অন্য এক স্তৰলৈ নিয়াৰ প্ৰয়াস ছবিখনৰ প্ৰযোজক ডক্টৰ সঞ্জীৱ নাৰায়ণ আৰু ডক্টৰ অক্ষত নাৰায়ণৰ। এখন সৰ্বাংগ সুন্দৰ অসমীয়া ছবি ৰাইজক উপহাৰ স্বৰূপে দিয়াৰ বাবে দৰ্শকে ধন্যবাদ জনাইছে প্ৰযোজকদ্বয়ক। অব্যাহত থাকক অসমীয়া ছবিৰ জয়যাত্ৰা। এণ্টাৰটেইনমেণ্ট ডেস্ক, প্ৰাগ নিউজ।